সকলোকে নমস্কাৰ জনাইছোঁ। মই মীনাক্ষীয়ে মোৰ অন্য এটা ভিডিঅ'লৈ চাওকচোন। মেগী বনালোঁ, মানে মেগীৰ বিষয়ে কিছুমান নিউজ দেখি আছিলোঁ আৰু কেনেকৈনো বনাই তাকে চাব লওঁতে এদিন দেখা পালোঁ এটা নিউজত, মানে ভিডিঅ' এটা দেখা পালোঁ। তাতে ৰুটি দি বনাইছিলে, এটা শুকান ৰুটিৰ পৰা মেগী বনাইছিলে। তাৰ বাবে মই অলপ লৈ লৈছোঁ, যিহেতু প্ৰথম বনাইছোঁ তাৰ বাবে কেইটামান লৈ লৈছোঁ। লৈ এতিয়া প্ৰায় 10-15 মিনিট সময় মই ৰাখি থৈ দিলোঁ। দিয়াৰ পিছতে মই এটা ৰুটিৰ সমান কৰি ল'লোঁ, মানে পাতল কৰি ল'ব লাগে। তাৰে পাছতে মই মানে আপোনালোকৰ সুবিধা অনুসৰি ডাঙৰ সৰু কৰি ল'ব পাৰে। মই প্ৰথম বনালোঁ যে অলপ ডাঙৰেই হ'ল, কৰি ল'লোঁ আৰু পানী সিফালে গৰমাই ৰাখিছোঁ আৰু তাতে মই এডাল এডাল কৰি সকলোখিনি তাতে দি দিওঁ। দিয়াৰ পিছত বইল হৈছে, এতিয়া দেখি আছেনে দিছোঁ। দিয়াৰ পিছতে মই ইয়াত লুটিয়াই দিম। ইমান যে টেষ্টি হ'ব সঁচাকৈ মই ভবা নাছিলোঁ। আৰু যিহেতু শিশুসকলে খাব, তাৰ বাবে নিজে যদি ঘৰতে বনাই দিয়া হয় শিশুসকলৰ মুখ ৰুচক আৰু আমি ডাঙৰবোৰেও খাব পাৰোঁ, সেয়ে বনালোঁ মই। এয়া লুটিয়াই দিছোঁ, দেখিছেনে। ইয়াৰ পিছত মানে সিদ্ধ হ'ব লাগিব, ইয়াত বেলেগ একো দিয়া নাই। আৰু এই খাদ্যটো খালে আপোনালোকৰ শৰীৰৰ একো ক্ষতি নহয়। সেইদিনা মই বনালোঁ আৰু খাই চালোঁ, ভাবিলোঁ আপোনালোককো ভিডিঅ' অকণমান কৰি দেখাই থৈ দিওঁ, সেই দেখালোঁ। দেখিছেনে ফাইনেলি হৈছে। তাৰ বাবে নিমখ অকণমান দিছোঁ, সোৱাদ যিহেতু, আৰু মছলা দিব লাগে, আপোনালোকে যি মছলা খায় দিব পাৰে ইচ্ছা অনুসৰি। দিলোঁ, দি এতিয়া লৰাই দিছোঁ ধুনীয়াকৈ। দেখিছেনে কিমান ধুনীয়া হৈ আহিছে, ধুনীয়াকৈ সিজিছে। আৰু তাৰে পাছতে মই নমাই দিম এতিয়া। ফাইনেলি মোৰ সিদ্ধ হৈ গৈছে। মেগী যেনেদৰে বনায় তেনেকৈ বনাব। ইয়াত আপোনালোকে বেলেগ বস্তু এড কৰিব পাৰে, মই নাই কৰা। ফাইনেলি মই ৰেডি কৰি ল'লোঁ আৰু তাৰ বাবে মোৰ চচ আছিলে, সেয়াও দি ল'লোঁ আৰু মই খাবলৈ আৰম্ভ কৰিলোঁ। আপোনালোকে যদি খোৱা নাই তেনেহ'লে আপোনালোকে বনাই খাই চাব। আৰু শিশুসকলৰ বাবে বিশেষকৈ এই বস্তুটো যিহেতু তেওঁলোকে খাই ভাল পায়, আপোনালোকে বনাই খুৱাব পাৰিব। তেনেহ'লে আজিলৈ বাই বাই।